নমস্কার, এই মুহূর্তে আই বলছে রাজ্যবাসীর কারণে রাতিবার কেইবাটাও গুরুত্বপূর্ণ খবর। আজি হৈছে 14 ফেব্রুয়ারি। অসমৰ লগতে ভাৰতৰ বিভিন্ন প্ৰান্তৰ পৰা বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ যুগুতোৱা হৈছে। লগতে ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কেইবাটাও গুৰুত্বপূৰ্ণ মন্তব্য কৰিছে। আনহাতে যিসকল মহিলাই অৰুণোদয় আঁচনিত নতুনকৈ আবেদন কৰিছিলে তেওঁলোকৰ কাৰণে এখনকৈ গুৰুত্বপূৰ্ণ ভাল খবৰ আহিছে। আপোনালোকৰ বেংক একাউণ্টৰ টকা সোমোৱাৰ লগতে বন্ধুসকল, আপোনালোকৰ নতুনকৈ লিষ্টটো মুকলি কৰিলে ৰাজ্য চৰকাৰে। পিএম কিষাণৰ হিতাধিকাৰীলৈ আহিছে এখন ডাঙৰ খবৰ। বন্ধুসকল, আপোনালোকৰ টকা এইটো মাহতে সোমাব, কিন্তু তাৰ আগতে নতুনকৈ দুটা কাম কৰিব লাগিব। কেইবাটাও গুৰুত্বপূৰ্ণ খবৰৰ সৈতে জানিব পাৰিব, ভিডিঅ'টো চাই থাকিব। লগতে চেনেলটোত যদি নতুনকৈ আহিছে তেন্তে চেনেলটো ছাবস্ক্ৰাইব কৰাৰ লগতে ভিডিঅ'টোত এটা লাইক কৰি দি দিব। তেন্তে আহক বন্ধু বান্ধৱীসকল, আজিৰ ভিডিঅ'টোৰ প্ৰথম গুৰুত্বপূৰ্ণ খবৰটো হৈছে ডাঙৰ গুৰুত্বপূৰ্ণ খবৰ। যিসকল মহিলাই অৰুণোদয় আঁচনিৰ কাৰণে আবেদন কৰিছিলে তেওঁলোকৰ কাৰণে এখন ডাঙৰ খবৰ আহিছে। তেওঁলোকৰ নতুনকৈ লিষ্টটো আহি গৈছে। বন্ধুসকল, আপোনালোকৰ যিখন গাঁও পঞ্চায়ত আছে, গাঁও পঞ্চায়ত গৈ আপোনালোকৰ যিখন লিষ্ট আছে, অৰ্থাৎ আপোনালোকৰ নাম আছে নাই, আপোনালোকে চেক কৰিব পাৰিব। অসমৰ প্ৰত্যেকটো গাঁও পঞ্চায়ততে আপোনালোকৰ লিষ্টবোৰ চাব পাৰিব। বন্ধুসকল, যদি আপোনালোকে নতুনকৈ অৰুণোদয় আঁচনিত আবেদন কৰিছিলে তেন্তে আপোনালোকৰ কাৰণে এখন দ্বিতীয় গুৰুত্বপূৰ্ণ খবৰটো হৈছে ডাঙৰ গুৰুত্বপূৰ্ণ খবৰ। সোণাৰীত অৰুণোদয় আঁচনিত ব্যাপক অনিয়মৰ অভিযোগ। ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কঠোৰ নিৰ্দেশ দিছিল যাতে অৰুণোদয় আঁচনিৰ ৰূপায়ণত কোনো ধৰণৰ দুৰ্নীতি সংঘটিত হ'ব নোৱাৰে, কোনেও এই আঁচনিৰ ৰূপায়ণৰ স্বজনদক্ষৰ নীতি লৈ ল'ব নোৱাৰিব বুলিও কঠোৰ নিৰ্দেশ দিছিল। মুখ্যমন্ত্ৰীৰ এই নিৰ্দেশৰ পাছতে সোণাৰীত অৰুণোদয় আঁচনিত ব্যাপক অনিয়ম সংঘটিত হৈছে। প্ৰকৃত হিতাধিকাৰীৰ পৰিৱৰ্তে অৰুণোদয় আঁচনিৰ সুবিধা দলীয় কৰ্মকৰ্তাই লাভ কৰাৰ অভিযোগ উকাপিত হৈছে সোণাৰীত। তাৰ বাবে কলাত কেঁচুৱালৈ সোমবাৰে অৰুণোদয় আঁচনি বঞ্চিত শতাধিক মহিলাই জিলা উপায়ুক্তৰ কাৰ্যালয়লৈ প্ৰতিবাদ জনাবৰ বাবে ওলাই আহে। উপায়ুক্তৰ কাৰ্যালয়ৰ সন্মুখত এই আঁচনিৰ পৰা বঞ্চিত মহিলাসকলে মুকলিকৈ নিজৰ ক্ষোভ প্ৰকাশ কৰিছে। আনহাতে চৰকাৰীৰ বিভিন্ন আঁচনিৰ পৰা বঞ্চিত হোৱাত সোণাৰী স্থিত জিলা উপায়ুক্তৰ কাৰ্যালয়ত ক্ষোভ প্ৰকাশ কৰে শতাধিক মহিলাই। প্ৰকৃত হিতাধিকাৰীৰ পৰিৱৰ্তে আৰ্থিকভাৱে স্বচ্ছল লোকক আঁচনি বিতৰণ কৰাত ক্ষোভ প্ৰকাশ কৰিছে মহিলাসকলে। লগতে শীঘ্ৰে প্ৰকৃত হিতাধিকাৰীক আঁচনি সুবিধা প্ৰদান কৰিবলৈ জিলা উপায়ুক্তক দাবী উত্থাপন কৰে মহিলাসকলে। ইয়াৰ অন্যতা আন্দোলনৰ হুংকাৰ দিয়ে হিতাধিকাৰীসকলে। অৰুণোদয় আঁচনিৰ পৰা বঞ্চিত মহিলাসকলে জানিবলৈ দিয়া অনুসৰি সোণাৰী পঞ্চায়তৰ অন্তৰ্গত 8 নং ৱাৰ্ডৰ দৰিদ্ৰ ৰাইজে কোনো ধৰণৰ চৰকাৰী আঁচনি সুবিধা লাভ কৰা নাই। ইয়াৰ বিপৰীতে চৰকাৰী দৰমহা লাভ কৰা একাংশ লোকে এই সুবিধা লাভ কৰিছে। কেৱল নিৰ্বাচনৰ সময়ত জনপ্ৰতিনিধিসকলে ৰাইজক বিচাৰি যায় বুলিও ক্ষোভ উজাৰে। উল্লেখযোগ্য যে অৰুণোদয় আঁচনিৰ জৰিয়তে মহিলাসকলৰ স্বাস্থ্য আৰু পৰিপুষ্টিগত অভাৱ পূৰণৰ বাবে আৰু চিকিৎসাৰ খৰচৰ বাবে অসম চৰকাৰে আৰ্থিক সাহায্য প্ৰদান কৰে। হিমন্ত বিশ্ব শৰ্মাই মুখ্যমন্ত্ৰীৰ দায়িত্ব লোৱাৰ পাছতে এই আঁচনি আৰম্ভ কৰিছিল। ইয়াৰ পৰৱৰ্তী সময়ত ৰাজ্য চৰকাৰে দ্বিতীয় পৰ্যায়ৰ অৰুণোদয় আঁচনি আৰম্ভ কৰি ৰাজ্যৰ সকলো দৰিদ্ৰ সীমাৰেখাৰ তলৰ মহিলাক সামৰি ল'বলৈ চেষ্টা কৰিছে, যদিও ৰাজ্যৰ বিভিন্ন প্ৰান্তত আৰম্ভ হৈছে অৰুণোদয় আঁচনি ৰূপায়ণত। ৰাজ্যৰ 3 নম্বৰ ডাঙৰ গুৰুত্বপূৰ্ণ খবৰটো আছে কৃষকসকলৰ কাৰণে। যিসকল কৃষকে পিএম কিষাণৰ জৰিয়তে নতুনকৈ কেইবাটাও ইনষ্টলমেণ্টৰ টকা লাভ কৰিছিলে তেওঁলোকৰ কাৰণে ডাঙৰ খবৰ আহিছে। অৰ্থাৎ যদি আপোনালোকে 12টা ইনষ্টলমেণ্টৰ টকা লাভ কৰিছে তেন্তে অতি শীঘ্ৰে আপোনালোকে 13 নম্বৰ ইনষ্টলমেণ্টৰ টকা লাভ কৰিব। কিন্তু এই 2000 কৈ টকা লাভ কৰাৰ আগতে আপোনালোকে নতুনকৈ আৰু দুটা কাম কৰিব লাগিব। পিএম কিষাণৰ যিসকল হিতাধিকাৰী আছে তেওঁলোকে নতুনকৈ দুটা কাম কৰিলেহে লাভ কৰিব পুনৰবাৰ 2000 কৈ টকা। বন্ধুসকল, যিসকল কৃষকে ইতিমধ্যে 12টা ইনষ্টলমেণ্টৰ টকা লাভ কৰিছে তেওঁলোকে নতুনকৈ পিএম কিষাণৰ পৰ্টেলত গৈ আধাৰৰে আপোনালোকে ইকেৱাইচি কমপ্লিট কৰিব লাগিব। বন্ধুসকল, যদি আপোনালোকে ইকেৱাইচি কমপ্লিট কৰিছে তেন্তে আপোনালোকে টকা লাভ কৰিব। আনহাতে যিসকল মানুহে ইকেৱাইচি এতিয়ালৈকে কমপ্লিট কৰা নাই তেওঁলোকে টকা লাভ নকৰে। আনহাতে বন্ধুসকল যদি আপোনালোকে মাটিৰ যিসমূহ নথিপত্ৰ আছে সেইসমূহ যদি আপোনালোকে নতুনকৈ আপডেট নাই বা যদি আপোনালোকে কৃষি বিভাগৰ কাৰ্যালয়ত জমা দিয়া নাই তেন্তে আপোনালোকে অতি সোনকালে জমা দিব লাগিব। এইটো মাহতে আপোনালোকে পুনৰবাৰ 2000 কৈ টকা অৰ্থাৎ 13 নম্বৰ কিস্তি টকা। ৰাজ্য 4 নম্বৰ ভয়ংকৰ খবৰটো হৈছে স্বাস্থ্য বিভাগৰ প্ৰশ্নকাকত ফাদিল কৰা নাছিমা বেগম সহ স্বামীক মাৰাথন জেৰা আৰক্ষী। স্বাস্থ্য বিভাগৰ তৃতীয় বৰ্গৰ পৰীক্ষাৰ প্ৰশ্নকাকত ফাদিল কৰা কাৰ্যৰ মূল অভিযুক্ত নাছিমা বেগম আৰু তেওঁৰ স্বামী মফিজুদ্দিনক লখিমপুৰ সদৰ থানাত মাৰাথন জেৰা। দেওবাৰে নিশাই লখিমপুৰ আৰক্ষীয়ে আটক কৰে পৰীক্ষাৰ প্ৰশ্নকাকত ফাদিল কৰা নাছিমা বেগমক, লগতে আটক কৰে তেওঁৰ স্বামীকো। দেওবাৰে অনুষ্ঠিত হৈ যোৱা স্বাস্থ্য বিভাগৰ তৃতীয় বৰ্গৰ পৰীক্ষাৰ প্ৰশ্নকাকত ফাদিল কৰিছিল নাছিমা বেগমে। সামাজিক মাধ্যমত প্ৰশ্নকাকত ভাইৰেল হৈ পৰাৰ পাছতেই ৰাজ্যজুৰি সৃষ্টি হৈছিল তীব্ৰ প্ৰতিক্ৰিয়াৰ। লগতে উখাপন হৈছিল প্ৰশ্নকাকত ফাদিল কৰা ব্যক্তিক গ্ৰেপ্তাৰৰ দাবী।
সামাজিক মাধ্যমত ভাইরাল হওয়া প্রশ্ন কাগজের রোল নম্বর ভিত্তি দেয় আর কি আরম্ভ করেছে। নদিয়া রাজ্যের পাঁচ নম্বর ডাঙর খবরটি হয়েছে নাগরিকত্বর ভিত্তি বর্ষর সন্দর্ভত কাইলৈ উচ্চতম ন্যায়ালয়ত হব চূড়ান্ত শুনানি। 14 ফেব্রুয়ারি অর্থাৎ মঙ্গলবারে উচ্চতম ন্যায়ালয়ের সাংবিধানিক বিচারপীঠত নাগরিকত্বর ভিত্তিবর্গ 1971 নে 1951 হব তাক লৈ শুনানি গ্রহণ করা হব। যি অসমৰ খিলঞ্জীয়াৰ অস্তিত্বৰ বাবে অতি গুৰুত্বপূৰ্ণ, কিন্তু সদায় তথাকথিত খিলঞ্জীয়াৰ পক্ষ থকা ৰাজ্যিক বিজেপি চৰকাৰ আৰু কেন্দ্ৰীয় চৰকাৰে ইতিমধ্যে স্পষ্টভাৱে 1971ৰ পক্ষত শপতনামা দাখিল কৰিছে। দেশৰ উচ্চতম ন্যায়ালয়ত মুখ্য ন্যায়াধীশ ধনঞ্জয় যশৱন্ত চন্দ্ৰচূড়ৰ নেতৃত্বত ন্যায়াধীশ পি নৰসিম্হা, ন্যায়াধীশ সীমা কোহলি, ন্যায়াধীশ মুকেশ ৰাশি কবাই শাহ আৰু ন্যায়াধীশ কৃষ্ণ মুৰাৰীৰ পাঁচজনীয়া সাংবিধানিক বিচাৰপীঠত অসম সন্মিলিত মহাসংঘৰ নাগৰিকত্ব সম্পৰ্কীয় বিষয়ৰ শুনানি অনুষ্ঠিত হ'ব। 1951 নে 1971 হ'ব সেয়া সাংবিধানিক বিচাৰপীঠে চূড়ান্ত কৰিব। উল্লেখযোগ্য যে অসম চুক্তি অনুযায়ী নাগৰিকত্ব আইনৰ ধাৰা 6A-ৰ অধীনত 1966 চনৰ 1 জানুৱাৰীৰ পৰা 1971 চনৰ 25 মাৰ্চৰ ভিতৰত ভাৰতত প্ৰৱেশ কৰা আৰু অসমত বসবাস কৰি অহা লোকসকলক নাগৰিকত্বৰ অধিকাৰ প্ৰদান কৰা হৈছে। অসমৰ বাহিৰে সমগ্ৰ দেশতে নাগৰিকত্বৰ কাট অফ ডেট হৈছে 1949 চনৰ 19 জুলাই। অসমৰ ক্ষেত্ৰত নাগৰিকত্বৰ ভিত্তিবৰ্গক লৈ থকা পাৰ্থক্যক প্ৰত্যাহ্বান জনাই অসম সন্মিলিত মহাসংঘই 2012 চনত উচ্চতম ন্যায়ালয়ৰ কাষ চাপিছিল। সন্মিলিত মহাসংঘই অসমৰ বাবে পৃথক কাট অফ ডেট অসাংবিধানিক বুলি দাবী কৰাৰ লগতে 1951 চনক ভিত্তিবৰ্গ হিচাপে গ্ৰহণ কৰিবলৈ দাবী জনায়। 2014 চনত উচ্চতম ন্যায়ালয়ৰ দুজনীয়া বিচাৰপীঠে 13টা প্ৰশ্নৰে বিষয়টো পাঁচজনীয়া বিচাৰপীঠলৈ প্ৰেৰণ কৰিছিল। নতুন দিল্লীৰ পৰা অসম সন্মিলিত মহাসংঘৰ কাৰ্যকৰী সভাপতি মতিউৰ ৰহমানে সোমবাৰে ETV ভাৰতক শুনানি সম্পৰ্কে ব্যাখ্যা কৰি কয় যে কাইলৈৰ দিনটো অসমৰ খিলঞ্জীয়া লোকৰ বাবে গুৰুত্বপূৰ্ণ। আশা কৰা সুপ্ৰীম কোৰ্টত মুখ্য ন্যায়াধীশ ধনঞ্জয় যশৱন্ত চন্দ্ৰচূড় নেতৃত্বত ন্যায়াধীশ পি নৰসিংহ, ন্যায়াধীশ সীমা কোহলি, ন্যায়াধীশ মুকেশ ৰাশি কবাই শাহ আৰু ন্যায়াধীশ কৃষ্ণ মুৰাৰীৰ পাঁচজনীয়া সাংবিধানিক বিচাৰপীঠে অসমৰ খিলঞ্জীয়া লোকৰ পক্ষত থাকি ৰাজ্যৰ আন এটা ডাঙৰ গুৰুত্বপূৰ্ণ খবৰ হৈছে আই উইল চি ইউ ইন নলবাৰী কোৰ্ট, ৰঞ্জন গগৈক অভিজিত শৰ্মাৰ হুংকাৰ। অদ্ভুত সময়ৰ গতি, দেশৰ প্ৰাক্তন মুখ্য ন্যায়াধীশ ৰঞ্জন গগৈক অসমৰ এজন ৰাজহুৱা কৰ্মীৰ হুংকাৰ। নলবাৰীৰ ন্যায়ালয়ত লগ পাম আপোনাক। আলফা NRCকে ধৰি বিভিন্ন ৰাজহুৱা বিষয়ত হাজৰে সুদীৰ্ঘ দিন ধৰি মাত মাতি আহিছে অসম পাব্লিক অক্স নামৰ সংগঠনটোৰ মুৰব্বী অভিজিত শৰ্মাই। বিভিন্ন সময়ত সংবাদ শিৰোনাম দখল কৰি অহা অভিজিত শৰ্মাই এইবাৰ পুনৰ চৰ্চালৈ আহিছে প্ৰাক্তন মুখ্য ন্যায়াধীশ ৰঞ্জন গগৈক ন্যায়ালয়ত উপস্থিত কৰোৱাৰ হুংকাৰ দি। কোৰ্টত লগ পাম আপোনাক। দেশৰ প্ৰাক্তন মুখ্য ন্যায়াধীশ ৰাজ্যসভাৰ সাংসদ ৰঞ্জন গগৈক অসম পাব্লিক অক্সৰ অভিজিত শৰ্মাৰ চেলেঞ্জ। উল্লেখযোগ্য যে ৰঞ্জন গগৈ আত্মজীৱনী জাষ্টিচ ফৰ দ্য জাৰ্জ অভিজিত শৰ্মাৰ কেতবৰ কথা লিখিছিল। এই কথাৰ বিৰোধিতা কৰি ক্ষমা খুজিবলৈ অভিজিত শৰ্মাই 32 দিনৰ সময়সীমা বান্ধি দিছিল প্ৰাক্তন CJI জনক।